প্ৰকৃতিয়ে আমাক দিয়া প্ৰতিবিধ ফল আমাৰ যথেষ্ট ৰোগ প্ৰতিৰোধ ক্ষমতা দিয়ে। তিয়হত যথেষ্ট পৰিমাণৰ এণ্টি অক্সিডেণ্ট গুণ থকাৰ কাৰণে কৰ্কট ৰোগৰ পৰাই আপোনাক বচাই ৰাখিব পাৰে। হৃদযন্ত্ৰ হাওঁফাওঁ সুস্থ কৰি ৰাখে, শৰীৰক হাইড্ৰেট কৰি ৰাখে, কিয়নো 96% ইয়াত পানী থাকে। বাকলিৰে সৈতে যদি আপুনি ছালাড হিচাপে দৈনিক খাব পাৰে, আপোনাৰ কিডনী ষ্টোনৰ পৰাও বাচি থাকিব পাৰে। মাকৈয়ে দৃষ্টিশক্তি বঢ়োৱাত সহায় কৰে, কেঁচুমৰীয়া নিৰাময় কৰাতো সহায় কৰে, হাড় মজবুত কৰে আৰু ৰক্তহীনতা দূৰ কৰে। ইয়াত যথেষ্ট ফাইবাৰো পোৱা যায়। লেচুত যথেষ্ট পৰিমাণৰ এণ্টি অক্সিডেণ্ট গুণ থাকে কাৰণে টিউমাৰ ভাল হ'ব পাৰে। লেচুৱে আপোনাৰ স্তন কেঞ্চাৰো নিৰাময় হোৱাত সহায় কৰে। মুখৰ বলি ৰেখা নাইকিয়া কৰিবলৈ লিচু খাব লাগে, ওজনো কমে লিচু খোৱাৰ কাৰণে। লিচু এনেকুৱা এবিধ ফল যিটো বেছি খালে হজম নহয়, কিন্তু ধতুৰা খালে যিটো ধতুৰাৰ গুটি পোৱা যায় নহয়, সেই গুটিটো যদি আপুনি অকস্মাত খায় তেতিয়া আপুনি পাগল হ'ব পাৰে। আঙুৰ খালে মাতৃৰ শৰীৰত গাখীৰ বৃদ্ধি হয়, হজম বৃদ্ধি হয়। ডায়েবেটিক ৰোগৰ কাৰণে আঙুৰ খোৱাটো খুবেই প্ৰয়োজন। চকুৰ গুৰিৰ যদি ক'লা পৰে, আঙুৰৰ ৰস লগালে ভাল পায়। স্মৰণ শক্তি বৃদ্ধি হয়, তেজ বৃদ্ধি হয় আৰু পৰিষ্কাৰো হয়। হৃদৰোগৰ বাবে আঙুৰ খুবেই উপকাৰী। কৰ্দৈ খোৱাটো খুবেই উপকাৰী, নহয়নে? আমাৰ জণ্ডিচ হ'লেও বহুতে কৰ্দৈ খায়, কিন্তু অতিমাত্ৰা বেছিকৈ যদি আপুনি কৰ্দৈ খায় নহয়, তেতিয়া আপোনাৰ কিডনী নষ্টও হৈ যাব পাৰে। গতিকে সাৱধান হ'ব। মধুৰীৰ কথা কৈ শেষ কৰিব নোৱাৰি যদিও কেইটামান কওঁ। ই আপোনাৰ যিটো স্কিন নহয়, মুখৰ স্কিন হওক যি হওক, ঢিলা পৰিব নিদিয়ে সহজে। ইয়াত প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায়, যৌন ক্ষমতাও বৃদ্ধি কৰে, চকুৰ গুৰি ক'লা পৰিবলৈও নিদিয়ে আৰু চকুৰ ৰশ্মিও বঢ়ায়। ইয়াত ছডিয়াম আৰু পটাছিয়াম সমান কৰি ৰাখে। দিনে এটাকৈ যদি আপুনি মধুৰী খাব পাৰে, তেতিয়া হাই বিপিৰ পৰাও বাচি থাকিব পাৰে। ডালিমত যথেষ্ট পৰিমাণত হিমগ্লোবিন পোৱা যায়, তেজ বৃদ্ধিও কৰে আৰু ই দাঁতৰ ৰোগ নিৰাময় কৰে, লিভাৰ সুস্থ কৰি ৰাখে, ভোক বৃদ্ধি কৰাত সহায় কৰে। ডালিম খালে আপুনি গ্ৰহণী ৰোগত অতি ফল পাব পাৰে। তাৰপিছত মৌচুমী টেঙাই আপোনাক তেজ পৰিষ্কাৰ কৰি ৰাখে, অধিক ইয়াত ফাইবাৰো পোৱা যায়। মৌচুমী টেঙাত যথেষ্ট ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা থাকে। ইয়াত যথেষ্ট নিউট্ৰিচনো পোৱা যায়, হজম শক্তি ভাল কৰি ৰাখে। তেতেলীত থকা টাৰ্টাৰিন নামৰ এচিডে নহয় আপোনালোকৰ ফেটি লিভাৰ দূৰ কৰাত সহায় কৰে, লগতে লিভাৰৰ আন আন বহু সমস্যাও নোহোৱা কৰে। তাৰপিছত বাদাম, বাদাম যদি আপুনি ৰাতি তিয়াই থয়, ৰাতিপুৱা কেইটামান তেনেকুৱাই খায়, বহুখিনি বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে। কিন্তু বেছিকৈ খালে ওজন বৃদ্ধি পায়, ইয়াত অতিমাত্ৰা অক্সিজেনৰ বৃদ্ধি কৰাৰ ক্ষমতা থাকে, চুগাৰ কণ্ট্ৰল কৰি ৰাখে। বাদামত থকা জিংকে মূৰত নতুন চুলি গজাত সহায় কৰে। আনাৰস এবিধ এনেকুৱা ফল যিয়ে নহয় দ্ৰুত গতিত আপোনাৰ ওজন হ্ৰাস কৰিব পাৰে। তাৰপিছত ই কিডনীত জমা হোৱা লেতেৰা পদাৰ্থসমূহো বাহিৰ কৰাত সহায় কৰিব পাৰে। নেমুৰ কথা ক'বই নালাগে, বহুত বেছি ইয়াৰ গুণাগুণ আছে। ভিটামিন চি যথেষ্ট পৰিমাণৰ পোৱা যায়। নেমুৱে আমাৰ কেঞ্চাৰ বেমাৰৰ পৰাও সহজে বচাব পাৰে। নাৰিকল তেলৰ লগত নেমু মিহলাই মূৰত লগালে মূৰ ঘূৰণিও আপোনাৰ উপশম হয়। সৰু ল'ৰা ছোৱালীৰ কৃমি নাশ কৰিবলৈ নেমুৰ গুটি খুৱাব লাগে। কল কিমান শক্তিশালী, আমাক শক্তি দিয়ে, নিউট্ৰিচন দিয়ে আমি জানো। কল খালে নহয় আপুনি অন্তত খঙৰ পৰা বাচি থাকিব, সেইকাৰণে নিয়মিত এটাকৈ কল খাব লওক।
আপোনাৰ মগজু ঠাণ্ডা হৈ থাকিব, হজমো ভাল হ'ব, লগতে আপোনাক বহুখিনি নিউট্রিশনও দিব। খিচমিচ খালে আপোনাৰ চেহেৰা ধুনীয়া হয়, বিদ্যাৰ্থীসকলৰ মনোযোগ বাঢ়ে, ওজন বঢ়াত সহায় কৰে, কলেষ্ট্ৰল আৰু উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত সহায় কৰে। বেল এবিধ এনেকুৱা ফল যিয়ে আপোনাৰ গোটেই শৰীৰটো নহয় পৰিষ্কাৰ কৰি ৰখাত সহায় কৰে, মানে পেটটো, যিটো হজম হোৱাৰ পৰা গেছ এচিডিটিৰ পৰা বচোৱাৰ পৰা আপোনাক কমপ্লিট কনষ্টিপেশ্যনৰ পৰা বচাই ৰাখে। অমিতা এবিধ এনেকুৱাকে ফল হওক বা চব্জিয়ে হওক যিয়ে আপোনাক নহয় গাঁঠিৰ বিষ, কঁকালৰ বিষ, মাহেকীয়াৰ বিষ নোহোৱা কৰে। নিয়মীয়াকৈ অমিতা খালে দাঁতৰ বিষ নাইকিয়া কৰে, হজম শক্তি বৃদ্ধি কৰাৰ লগে লগে ভাগৰ লগা হতাশা দূৰ কৰাতো সহায় কৰে। অমিতাৰ বগা গাখীৰৰ নিচিনা যিখিনি বস্তু ওলাই নহয় সেইখিনিয়ে আপোনাক জুয়ে পুৰিলে যিখিনি দাগ হয় নহয় সেই দাগৰ পৰাও আপোনাক নিৰাময় কৰিব পাৰে। অমিতাই বহুখিনি আমাক হজম হোৱাটো সহায় কৰে, নহয়নে? অমিতা খালে আপোনাৰ কনষ্টিপেশ্যনৰ পৰাও বাচি থাকিব পাৰে। অমিতাই আপোনাক স্কিনখন সহজেই ঢিলা পৰিব নিদিয়ে। ভিডিঅ'টো কেনেকুৱা পালে অন্ততঃ কমেণ্ট কৰি জনাব প্লিজ।